স্বাগতম পাকঘৰ কুন্তলালৈ কেনে আছে বন্ধু বান্ধৱীসকল আমি প্ৰত্যেকেই ঘৰত ইলেক্ট্ৰিক কেটল ব্যৱহাৰ কৰোঁ নহয়নে বাৰু খুব সহজে পানী গৰম হয় য'তে লৈ ফুৰিব পাৰি কিন্তু ডাঙৰ সমস্যাটো হ'ল এই যে অলপ দিন ব্যৱহাৰ কৰাৰ পাছত এইটো অৱস্থা হৈ গৈ বাহিৰখনে ভিতৰখনতো আপোনালোকৰ বাৰু এইদৰে এটা লেয়াৰ পৰে নেকি বাৰু এয়া যে পানী দাগ এটা বহি যায় যেহেতু ইয়াত পানীও গৰম কৰা হয় গাখীৰো গৰম কৰা হয় বহুতে মেগিও বনায় ডিমো সিজোৱা হয় আৰু টলিখনৰ অৱস্থা গৈ থৈ এইটো হয়গে একদম চাব নোৱাৰি মই আজি আপোনালোকলৈ এটা একদম সহজ উপায় লৈ আহিছোঁ যিটোৰে আপোনালোকে খুব সহজে ঘৰত থকা বস্তুৰে এই কেটলিটো চাফা কৰিব পাৰিব তেন্তে দেৰি কিহৰ আৰু এটা কথা চাওক ওপৰ যে মন কৰিছে দেখিছেনে এইখিনি একে ক'লা হালধীয়া হৈ পেলাই মানে পানী দাগ এটা বহি যায় এইখিনি বহুত পৰিমাণে চাফা হ'ব মই ইয়াত লৈছোঁ হোৱাইট ভিনেগাৰ ল'ব আৰু এটা নিৰ্দিষ্ট পৰিমাণৰ কাপ বা বাতি ল'ব যিটো জোখত বাকীখিনি আপোনালোকে বস্তু তাত দিব লাগিব একদম সহজ বগা ভিনেগাৰ লৈছোঁ 1 কাপ মই ইয়াত পেপাৰ কাপ লৈছোঁ কফি কাপ আৰু ইয়াত মই এতিয়া মিহলাম নৰ্মেল টেম্পাৰেচাৰ পানী 2 কাপ ভিনেগাৰ যিমান পানী সিমান যেহেতু মই তলিটো চাফা কৰিম গতিকে মই কম পৰিমাণত লৈছোঁ যদি আপোনালোকে গোটেই কেটলিটো চাফা কৰিব খোজে তেতিয়াহ'লে সৰহকৈ ভিনেগাৰ আৰু সৰহকৈ পানী ল'ব পৰিমাণ সেইটোৱে ভিনেগাৰ যিমান তাৰ দুগুণ পানী হ'ব মই ইয়াত 1 কাপ ভিনেগাৰ দিলোঁ 2 কাপ পানী দিলোঁ আৰু ইয়াত দিছোঁ চেনি ইয়াত ভাত খোৱা চামুচ লৈছোঁ মই ডাঙৰ চামুচখন ঘৰৰ যিখন ভাত খাবলৈ ব্যৱহাৰ কৰোঁ সেইখন চামুচৰ 2 চামুচ দিম ইয়াত চেনি 2 নম্বৰ চামুচ চেনি দিলোঁ এতিয়া মই কেটলিটো লক কৰিম আৰু গৰম হ'বলৈ দিম একেবাৰে সহজ খুব সোনকালে হয় মাত্ৰ আপোনালোকে চাই ল'ব কিদৰে কৰিব লাগে আৰু কেটলিটো মই ইয়াত দি দিলোঁ এতিয়া সুইচটো অন কৰিম এই লাইটটো যিমান দেৰিলৈ জ্বলি থাকে সিমানলৈকে গৰম হৈ দিব ভালকৈ তুলিব দিব নিজে লাইটটো অফ হ'লে ৰ'ব মানে খুব ভাল গৰম হ'ব লাগিব এইটো হৈ গ'ল এতিয়া মই আপোনালোকক ভিতৰখন দেখুৱাম খুব গৰম হৈ আছে যিহেতু গতিকে কেমেৰাবোৰ ওচৰলৈ নিব নোৱাৰিম অলপ দেৰিকৈ দেখুৱাম এয়া চাওক ভিতৰখন আগতকৈ বহুতখিনি চফা হোৱা নাইনে বাৰু এনেকৈ মই অলপ সময় থৈ দিম আৰু তাৰপাছত এইটো মই চাবোনেৰে ধুই ল'ম আপোনালোকে ঘৰত যি চাবোন ব্যৱহাৰ কৰে বাচন ধুবলৈ সেয়াৰে ধুই ল'ব আৰু ধোৱাৰ পিছত এয়া হৈছে আমাৰ ইলেক্ট্ৰিক কেটলিটো দেখিছেনে মই তলখন কিমান ধুনীয়া হৈ গ'ল একদম নতুনৰ দৰে হৈছে এনেকৈ হয়তো আপোনালোকে ধৰিব পৰা নাই মই বাৰু আপোনালোকক আগৰটোৰ লগত দেখুৱাম এতিয়া মই এইদৰে দেখুৱাই আছোঁ আৰু ওপৰত থকা হালধীয়া দাগবোৰ বহুত পৰিমাণে কমি গৈছে দেখিছেনে তলিটো কি সুন্দৰ হৈ গৈছে এতিয়া আপোনালোকে মন কৰিব দেই ওপৰৰ বাওঁফালে দিয়া ফটোখন বাওঁফালে যিখন ফটো দিছোঁ সেইখন হৈছে এই কেটলিটো ধোৱাৰ আগৰ পৰ্যায়ৰ ফটোখন এইখন হৈছে কেটলিটোৰ ভিতৰৰ অৱস্থাটো আগতে যে আছিলে আৰু এতিয়া দেখিছেনে সোঁফালে যিখন আছে ফটো দুখনৰ পাৰ্থক্যটো মন কৰকচোন বাৰু কেনেকুৱা ধুনীয়া হৈ গ'ল নহয়নে একদম নতুনৰ দৰে হৈ গৈছে চিকচিকীয়া হৈ গৈছে আপোনালোকে ঘৰত এইদৰে কৰি চাবচোন এইখিনি আপোনালোকলৈ বিশেষ অনুৰোধ যদিহে মোৰ ভিডিঅ'টো আপোনালোকৰ কামত আহে উপযোগী বুলি ভাবিছে আৰু ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি মোক লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আজিলৈ আহিছোঁ তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক আৰু যিমান পাৰে সিমান মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আকৌ অনুৰোধ কৰিছোঁ দেই ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নেপাহৰিব তেতিয়াহ'লে আহোঁ